অসমীয়াৰ প্ৰথমটো এই মুহূৰ্তে আন্দোলন নকৰে বুলি হিমন্ত বিশ্ব শৰ্মাই প্ৰথমটো প্ৰতিক্ৰিয়া আহি পৰিছে। কোভিডৰ পিছত জীৱিকাৰ বাবে সংগ্ৰাম কৰিছে জনতাই। আন্দোলনৰ কথা কোৱাসকলে দুখীয়া যন্ত্ৰণা নবুজে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইতিমধ্যে এই মন্তব্য লগতে ইয়াত কৈছে যে এতিয়া অসমৰ জনতাই একা আন্দোলন নকৰে বুলি কৈছে হিমন্ত বিশ্ব, কিয়নো কোভিডৰ পিছত জীৱিকাৰ সৈতে যুঁজ দি আছে বৰ্তমান জনতাই। আৰু যিসকলে একা আন্দোলনৰ কথা কৈছে তেওঁলোকে দুখীয়াৰ মানুহৰ যন্ত্ৰণা নবুজে বুলি উল্লেখ কৰিছে এই মুহূৰ্ত। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে কোভিডৰ পিছত মানুহক জীয়াই থকাৰ বাবে কিছু ৰাস্তা লাগে আৰু এতিয়া আন্দোলন কৰাৰ সময় নহয়। লগতে এইখিনিতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা বৃহৎ ডাঙৰ মন্তব্য কৰিছে, কৈছে যে এতিয়া নহ'লেও কিন্তু এবছৰ পিছত কোনোবাই আন্দোলন কৰিব পাৰে। এই কথা হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত সংবাদ মাধ্যমৰ আগত স্পষ্টভাৱে কৈছে, কিয়নো বৰ্তমান পৰিস্থিতি বেয়া কিন্তু এবছৰ পিছত আন্দোলন কৰিব পাৰে বুলি কৈছে হিমন্ত বিশ্ব শৰ্মাই। আজি সন্ধিয়াৰ পাছতো আন এটাই খবৰ, কিয়নো এই মুহূৰ্তত আহিছে এটা ভয়াৱহ ব্ৰেকিং নিউজ, এটা বৃহৎ ডাঙৰ পৰিৱৰ্তন। আৰু ইতিমধ্যে লখিমপুৰত বোমা উদ্ধাৰ হৈছে। নিশা 37 অসম মণিপুৰ ৰাষ্ট্ৰীয় ঘাইপথত এটা কালভাটাৰ কাষত পৰিত্যক্ত অৱস্থাত উদ্ধাৰ হৈছে বোমা। আৰু ভয়ংকৰ দুৰ্ঘটনাৰ পৰা কথমদি ৰক্ষা পৰিল অঞ্চলটো। জানিব পৰা মতে স্থানীয় ৰাইজে কালভাট কাষত পৰিত্যক্ত অৱস্থাত পৰি থকা এটা প্লাষ্টিকৰ মোনা প্ৰত্যক্ষ কৰে। প্ৰথমে খবৰ দিয়ে আৰক্ষী উপস্থিত মোনাটোত পৰীক্ষা কৰি বোমা বুলি নিশ্চিত কৰে। কিন্তু পিছত নিহাই শিলচৰ বোমা বিশেষজ্ঞৰ দল মাতি আনি বোমাটো নিষ্ক্ৰিয় কৰে। আৰু এই ঘটনাক কেন্দ্ৰ কৰি বৰ্তমান সমগ্ৰ অঞ্চলত এই তীব্ৰ চাঞ্চল্যকৰ অব্যাহত আছে। আৰু কোনে কি উদ্দেশ্যৰে বোমাটো ৰাখিছিল এতিয়াও স্পষ্ট হোৱা নাই, যদিও আৰক্ষী তদন্ত অব্যাহত আছে এই মুহূৰ্তত। আজি সন্ধিয়াৰ পাছত আন এটাই খবৰ, কিয়নো এই মুহূৰ্তত 7-17 ৰাষ্ট্ৰীয় ঘাইপথত নিশা ভয়াৱহ দুৰ্ঘটনা সংঘটিত হৈছে। ট্ৰাক আৰু টাটা চুমুৰ মুখামুখি সংঘৰ্ষৰ ফলতে ইতিমধ্যে মৃত্যু হৈছে বহুতো লোকৰ। দুৰ্ঘটনাত ইতিমধ্যে মহিলাসহ 3 থিতাতে মৃত্যু হয়। আৰু ইতিমধ্যে ইয়াত কৈছে ৰূপচানা আহমেদ নামৰ বঙাইগাঁও কাবাটাৰী হজ বুলি জানিব পৰা গৈছে। আৰু লগতে কৈছে ইয়াৰ পিছতে ধূপধৰাৰ বিকালী আদৰ্শ হস্পিটেলত নিহত আন 2 ভৰ্তি কৰিছে। নিহত শামছুদ আলম আৰু মেহবুব আলম দুয়োৰে ঘৰ লখিমপুৰ। আৰু টাটা চুমুৰ পৰা 3 আৰোহী, 2 ব্যৱস্থা বৰ্তমান সংকটজনক আৰু মৃত্যুৰ সংখ্যা বৃদ্ধি হ'ব যিকোনো মুহূৰ্তত, কিয়নো আঘাতপ্ৰাপ্ত উন্নত চিকিৎসাৰ বাবে GMCHলৈ প্ৰেৰণ কৰা হয়। গুৱাহাটীৰ পৰা গৃহমুখী অভিধ হৈ থকা পথত ইতিমধ্যে এই ঘটনা সংঘটিত হৈছে। আৰু দুৰ্ঘটনাৰ প্ৰতি টাটা চুমুৰ নম্বৰ AS18V5774, ট্ৰাকখনৰ নম্বৰ আছিল NL01A। আজি সন্ধিয়াৰ পাছতো আন এটাই খবৰ, কিয়নো এটা নিলজ্জ ঘটনা সংঘটিত হৈছে বৰ্তমান ৰাজ্যত। জঘন্য নিজ কন্যাক ধৰ্ষণ কৰাৰ অভিযোগত ইতিমধ্যে এজনৰ বিৰুদ্ধে আদালতে ফাঁচীৰ ৰায় প্ৰদান কৰিছে। আৰু এইজনে হৈছে এজন নম্বৰ, কিয়নো ছ'চিয়েল মিডিয়াত ফাঁদি লৈছিল সকলো তথ্য। তাৰপিছতে ইতিমধ্যে গ্ৰেপ্তাৰ, তাৰপিছতে অৱশেষত ফাঁচী, কিয়নো নিজ কন্যাক এইজনেই কৰিছিল ধৰ্ষণ। ইয়াত কৈছে নিজ কন্যাক ধৰ্ষণ কৰাৰ অভিযোগত ইতিমধ্যে ফাঁচী দিলে, ৰায় দিলে আদালতে। দেশত তীব্ৰ গতিত বৃদ্ধি পাইছে অপৰাধজনিত ঘটনা। ইয়াৰ মাজতে কিছুমান ঘটনাই মানৱ জাতিক লজ্জাজনক কৰি তোলে। উত্তৰ প্ৰদেশৰ এটি ঘটনাই পিতৃ কন্যাৰ সম্পৰ্কৰ মাজতো কলিমা সানিলে। নিজৰ কিশোৰী কন্যাক দৰ্শন কৰাৰ অভিযোগত এজন পিতৃক মৃত্যুদণ্ড দিয়া হয়। আৰু ইয়াত কৈছে বহৰাইজ আদালতে শুনাই ফাঁচীৰ দণ্ড। ইয়াত কৈছে 55 পত্নীয়ে দাখিল কৰিছিল গোচৰ। 2 ধৰি ট্ৰায়েল চলাৰ পিছত অভিযুক্তৰ বিৰুদ্ধে ফাঁচীৰ ৰায় প্ৰদান কৰে আদালতে। সেইখনৰ পাছত আন এটাই খবৰ, কিয়নো এই মুহূৰ্তত এটা ডাঙৰ খবৰ আহি পৰিছে সমগ্ৰ অসমৰ ৰাজনীতি দলৰ খবৰ, কিয়নো ইতিমধ্যে কাজিয়া সৃষ্টি হৈছে ৰঞ্জিত কুমাৰ দাস আৰু কেশৱ মহন্তৰ। কিয়নো এই সংঘাত নে আন কিবা, ৰঞ্জিত দাসৰে সংঘাত আৰম্ভ কেশৱ মহন্তৰ এই মুহূৰ্তত এটা ডাঙৰ ব্ৰিক ব্ৰেকিং। কিয়নো বুধবাৰে বঙাইগাঁও অনুষ্ঠিত হ'ব অসম ইতিমধ্যে আজি সচৰকাৰ কেবিনেট বৈঠকলৈ যোৱাৰ পথত ইতিমধ্যে ঘূৰিহাৰ পথত প্ৰত্যেক মন্ত্ৰীক জিলা কিছুমান আন্তঃগাঁথনি কামৰ বুজ লোৱাৰ দায়িত্ব দিছিল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিজ নিজ বিভাগত কি কাম কৰিদৰে কিদৰে আগবাঢ়িছে তাৰ তদাৰক দায়িত্ব দিছিল প্ৰত্যেক মন্ত্ৰীকে।
আৰু কিন্তু স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তক কি দায়িত্ব দিয়া হৈছিল যাওঁতে গোৱালপাৰাৰ পৰা ঘূৰি আহোঁতে বজালি পৰিদৰ্শন কৰিবলৈ মন্ত্ৰী কেশৱ মহন্তে বঙাইগাঁৱলৈ যোৱাৰ সময়তে দিলে আপডেট। বঙাইগাঁৱলৈ বুধবাৰে হ'ব লগা ৰাজ্যিক কেবিনেট বৈঠকলৈ যোৱাৰ পথত আজি গোৱালপাৰা জিলাৰ কৃষ্ণাই বালিজানা সংহত আৰু শিশু উন্নয়নৰ প্ৰকল্প অন্তৰ্গত বুধিপাৰা আদৰ্শ অংগনবাড়ী কেন্দ্ৰ পৰিদৰ্শন কৰি কণমানি শিশুসকলৰ শাৰীৰিক মানসিক বিকাশৰ লগতে প্ৰসূতি ভাতৃ গৰ্ভৱতী মহিলাৰ পৰিপুষ্টিৰ বাবে সঠিকভাৱে কাৰ্য ব্যৱস্থা গ্ৰহণ কৰা হৈছেনে নাই সেইবাবে খবৰ লওঁ। কিছু ইতিমধ্যে কৈছে যে একেদিনাই টুকুৰা হাঁডিৰ পৰা আৰু পানী যোগান আঁচনিৰ প্ৰকল্প পৰিদৰ্শন কৰি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনত অঞ্চলটো জলজীৱন অভিযান কাৰ্য ৰূপায়ণ প্ৰক্ৰিয়া বুজ লৈছিল। কিন্তু পৰিদৰ্শনকালত আমাক সহযোগ কৰে গোৱালপাৰা উপায়ুক্ত মীনাক্ষী দাসনাথৰ লগতে অতিৰিক্ত উপায়ুক্ত জিলা সমাজ কল্যাণ আৰু বিষয়া আৰু জনস্বাস্থ্য বিভাগৰ কাৰ্যকৰী অভিযন্তাই। কিন্তু এয়া স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ হোৱাটছআপ গ্ৰুপৰ মেছেজ। অৱশ্যে তাৰপিছতে আহিল আন এক মেছেজ, ছৰী কাইণ্ডলি ইগন'ৰ দ্য এবভ পোষ্ট। প্ৰশ্ন হৈছে অসম চৰকাৰৰ মন্ত্ৰীসকলৰ মাজত ক'ৰবাত সৃষ্টি হৈছে নেকি সংঘাতৰ? কিয় ইতিমধ্যে আন মন্ত্ৰী বিভাগীয় কামৰ তদাৰক আৰম্ভ কৰিছে আন মন্ত্ৰীয়ে? এই মুহূৰ্তত আহিছে এটা ডাঙৰ ব্ৰেকিং নিউজ। কিয়নো সকলোৰে মাজত প্ৰশ্ন উত্থাপিত হৈছে কিবা সংঘাত নে আন কিবা? ৰঞ্জিত দাসৰে সংঘাত আৰম্ভ হৈছে নেকি কেশৱ মহন্তৰ? কিয় সংবাদ মাধ্যমলৈ বাৰ্তা লিখি ইগন'ৰ কৰিবলৈ ক'লে? আজি খণ্ডৰ পাছতো আন এটা খবৰ, কিন্তু সাৱধান, কোভিড ভেকচিন দুইটা ড'জ লোৱাৰ পিছতো ইতিমধ্যে কমা নাই শংকা, আক্ৰান্ত হৈছে ডেল্টা ভেৰিয়েণ্টৰ। এই মুহূৰ্তত আহিছে এটা ভয়াৱহ খবৰ, কিয়নো কৰোণা ভাইৰাছৰ ডেল্টা ভেৰিয়েণ্ট ইমানেই বিপদজনক যে টীকাকৰণৰ বহু হোৱা লোককো সংক্ৰমিত কৰিব পাৰে। এক নতুন অধ্যয়নৰ এই কথা পোহৰলৈ আহিছে। অধ্যয়নটোত কোৱা হৈছে যে ডেল্টা ভেৰিয়েণ্টৰ পৰা পোৱা ৰক্ষা পোৱাৰ বাবে ভেকচিনৰ লগতে নিয়ন্ত্ৰণৰ উপায়ো প্ৰয়োজনীয়। এই অধ্যয়ন দিল্লীৰ দুখন হস্পিটেলৰ পৰা কৰা হৈছিল আৰু অধ্যয়নত পোৱা গৈছে যে ভেকচিনে সংক্ৰমণৰ ভিত্তিত ভাইৰেল এটেকৰ পৰা ৰক্ষা পৰে। অৱশ্যে টীকাকৰণৰ পিছতো ব্ৰেক থ্ৰু ঘটনা দেখা যায়, কিন্তু এই আশংকা আছে যে সংক্ৰমণে অত্যন্ত হাই ৰিস্ক লোৱা লোকসকলকো চিকাৰ বনাব পাৰে। এই অধ্যয়ন আইন এছ এ চি অ' জি কনচাৰ্ণ কনষ্টিটিউমৰ আৰু চি এছ আই আৰৰ এটি নেশ্যনেল চেণ্টাৰ অফ ফি ডিফিউজ ইতিমধ্যে কণ্ট্ৰল কৰিছিল, কিন্তু তেওঁলোকে স্বাস্থ্যকৰ্মীৰ সন্মুখলৈ অহাৰ সংক্ৰমণৰ 113 ব্ৰেক থ্ৰু ঘটনাৰ অধ্যয়ন কৰিছিল আৰু ইয়াৰ বাবে গৱেষক সম্ভাৱনীয় ট্ৰান্সফৰ্মেশ্যন নেটৱৰ্ক বনাইছিল আৰু ভাইৰাছৰ জিনম ছিকুৱেঞ্চ ডাটাৰ বিশেষ ইতিমধ্যে বিশ্লেষণ কৰিছিল। কিন্তু পূৰ্বে প্ৰকাশিত অধ্যয়নৰ গৱেষকসকলে কৈছিল যে আমি অধিকাংশই বিপদজনক এই ঘটনাৰ চিনাক্ত কৰিছোঁ য'ত সংক্ৰমিত ব্যক্তিৰ পূৰ্ণ টীকাকৰণ হৈছিল। কিন্তু ইয়াত কৈছে লগতে এই ঘটনা চিনাক্ত কৰা হৈছিল য'ত দুজন ব্যক্তিৰ মাজত ভাইৰাছ সংক্ৰমণ শংকা আছিল যিসকলে ভেকচিন দুইটা ড'জ লৈছে। অধ্যয়নৰ বাবে পুনৰ সম্পূৰ্ণ টীকাকৰণ হোৱা লোকৰ মাজতো সংক্ৰমণৰ পৰা ৰক্ষা পাবলৈ সাৱধানতাৰ প্ৰয়োজনতা সূচাইছে বুলি এই মুহূৰ্তত কৈছে।